নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাস্থ্য বিভাগৰ ফালৰ পৰা মুকলি হৈছে এটা ভাল খবৰ। প্ৰায় 4000 পদৰ অনলাইন আবেদন আজিৰ পৰা আবেদন আৰম্ভ হ'ব আৰু ইয়াত সকলোৱে আবেদন কৰিব পাৰিব যিসকলে ক্লাছ 8-10 বা গ্ৰেজুৱেশ্যন কৰিছে বা HS কৰিছে, সকলোৰে বাবে পদ মুকলি হৈছে। এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰিম। যদি আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ। চাব পাৰে, এইখন হৈছে সেই নটিফিকেশ্যনখন। ইয়াত উল্লেখ কৰিছে যে যিবিলাক আপোনাৰ DME, DHSFw আৰু IUSৰ ফালৰ পৰা পদ মুকলি হৈছিল, প্ৰায় 4000 পদ মুকলি হৈছিল আৰু এই এডভাৰ্টাইজমেণ্টটো মুকলি হৈছিল 7 ডিচেম্বৰ 2021 চনত। এই এডভাৰ্টাইজমেণ্টখিনিৰ অনলাইন আবেদন আৰম্ভ হ'ব 8 ফেব্ৰুৱাৰী 2022 চনৰ পৰা, আজিৰ পৰা আবেদন আৰম্ভ হ'ব আৰু লাষ্ট ডেট হৈছে 18 ফেব্ৰুৱাৰী 2022 চন। সময় মাত্ৰ 10 দিন দিছে, 10 দিনৰ ভিতৰত আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰি ল'ব লাগিব। আৰু লগতে মন কৰিবলগীয়া কথা এটা আছে, এই পদবিলাকৰ বাবে এটাই কমন এক্সাম হ'ব, সেয়েহে আপোনালোকে যদি DMEত বা DHS.assam.gov.in বা তেনেকুৱা যিবিলাক ৱেবছাইট আছে DHSFw.assam.gov.in তেনেকুৱা IUS.assam.gov.inত যিকোনো এটা ৱেবছাইটত গৈয়ে আপোনালোকে আবেদন কৰিব লাগিব আৰু এবাৰেই আবেদন কৰিব লাগিব। নহ'লে যদি আপোনালোকে বেলেগ বেলেগ ৱেবছাইটত গৈ আপোনালোকে যদি আবেদন কৰে তেতিয়াহ'লে আপোনালোকৰ এপ্লিকেশ্যনখন কেনচেল হ'ব। চ' বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই সকলোবিলাক পদৰ বাবে আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে যিকোনো এটা ৱেবছাইটত গৈয়ে আপোনালোকে আবেদন কৰি ল'ব লাগিব আৰু ইয়াৰ লিংক আপোনালোকে ডিছক্ৰিপশ্যনতে পাব। চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।